ন্যায়ৰ দাবীৰ প্ৰতিবাদত বহা অংকিতা দত্তক উপেক্ষা কৰি আমগুৰি এৰিলে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে। ৰাহুল গান্ধীক স্মাৰকপত্ৰ প্ৰদান কৰিব নোৱাৰি কান্দোলনত ভাগি পৰিলে অংকিতা দত্ত। ন্যায় যাত্ৰাক অন্যায় যাত্ৰা আখ্যা দি সৰব হ'ল অংকিতাৰ একাংশ সমৰ্থক। ভূপেন বৰাৰ দেৱব্ৰত শইকীয়াৰ বাবে ন্যায়ৰ পৰা বঞ্চিত হ'বলগীয়া হ'ল বুলি সৰব হ'ল অংকিতা দত্ত। উল্লেখযোগ্য যে কংগ্ৰেছৰ নিলম্বিত যুৱ নেত্ৰীক অংকিতা দত্তৰ সমৰ্থনত গৌৰীসাগৰৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত আঁৰি দিয়া হৈছিল বৃহৎ বৃহৎ বেনাৰ। এই বেনাৰসমূহত আছে কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীৰ সৈতে অংকিতা দত্তৰ ফটো। ন্যায় বিচৰা শ্লোগানেৰে আঁৰি দিয়া এই বেনাৰসমূহে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছিল যদিও আওকাণ কৰিলে ৰাহুল গান্ধীয়ে। আজি অলমষ্ট 10 মাহ ধৰি মই বনবাসত আছোঁ আৰু মই সেই সময়ত বিচাৰিছিলোঁ দলৰ পৰা, কিন্তু মোক দলৰ পৰা নিলম্বন কৰি দিলে। মই 10 মাহ ধৰি কোনো দলত যোগদান কৰা নাই। মই আমগুৰিতে আছিলোঁ, গৌৰীসাগৰতে আছিলোঁ, শিৱসাগৰতে আছিলোঁ আৰু মই ৰাইজৰ লগত যোগাযোগতে আছিলোঁ আৰু কাম কৰি আছিলোঁ। কংগ্ৰেছত নাথাকিও মই কংগ্ৰেছক কেনেকৈ শক্তিশালী কৰি ৰাখিব পাৰোঁ সেইটোৱে কৰি আছিলোঁ মই। আৰু তাৰ আজি আপোনালোকে প্ৰতিৰূপী দেখিছে, সেই মানুহখিনি মোৰ লগত আজি ওলাই আহিছে। আমাৰ এটাই দাবী হৈছে কি, আমাৰ আজি আমি মেমৰেণ্ডাম দিম, আমাৰ এইটোৱেই কথা হৈছে যে আমাক ন্যায় দিয়ে, যাতে আমি ন্যায় বিচাৰিছোঁ, আমাক ন্যায় লাগে। আৰু যিহেতু আমগুৰিত আজি আহিছে আৰু অসমত ভৰি দিছে, মই ভাবোঁ আজি ন্যায় যাত্ৰাত আমিও ন্যায় পাই যাম।